এই মুহূৰ্তত লৈ আহিছোঁ জুনমণি ৰাভাৰ ঘটনাৰ সন্দৰ্ভত এটা ডাঙৰ খবৰ। জুনমণি ৰাভাই যিসমূহ ইলেক্ট্ৰনিক ডিভাইচ ব্যৱহাৰ কৰিছিল, সেয়া কম্পিউটাৰে হওক বা মোবাইল ফোনেই হওক বা লেপটপেই হওক, সেই ডিভাইচসমূহ আচলতে আইটিৰ এটা দল আহিছে দিল্লীৰ পৰা আৰু সেই টেকনিকেল CBIৰ আইটিৰ দলটোৱে আচলতে সেইসমূহ নিৰীক্ষণ কৰিছে, পৰীক্ষা কৰিছে। কিন্তু জুনমণি ৰাভাৰ কম্পিউটাৰত কি তথ্য পাইছে, সেইসমূহ আচলতে ভালদৰে নিৰীক্ষণ কৰি কি তথ্য সেইসমূহৰ পৰা ফাদিল কৰিছে ইতিমধ্যে CBIৰ বাহিৰে অইন কোনেও জানিব পৰা নাই। যদিও কিন্তু CBIৰ তীব্ৰ গতিত, ক্ষিপ্ৰ গতিত আৰু CBIৰ আইটিৰ যি টেকনিকেল দল, সেই টেকনিকেল দলটোৱে ক্ষিপ্ৰ গতিত তদন্ত অব্যাহত ৰাখিছে। জনাই আছোঁ এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ, সকলো তথ্য পোহৰলৈ আহিব প্ৰকৃত তদন্তৰ পিছত। CBIয়ে পৰীক্ষা চলাইছে জুনমণি ৰাভাই ব্যৱহাৰ কৰা ইলেক্ট্ৰনিক ডিভাইচসমূহ। CBIৰ ছয়জনীয়া আইটিৰ এটা দলে কৰিছে পৰীক্ষা, তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে ইলেক্ট্ৰনিক ডিভাইচসমূহ। এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, CBIয়ে পৰীক্ষা চলাইছে জুনমণি ৰাভাই ব্যৱহাৰ কৰা ইলেক্ট্ৰনিক ডিভাইচসমূহ। CBIৰ ছয়জনীয়া আইটিৰ এটা দলে কৰিছে পৰীক্ষা, তন্ন তন্নকৈ।